তোমালোক সকলোৱে মিলি মূল লগত গেম খেলিছা রোডালীৰ বাহিৰে তোমালোকৰ কাৰু চৰিত্ৰ ভাল নহয় চৰিত্ৰ কথাটো আপুনি মোক নকবই বেইমানি কৰিবলৈ মোক আপুনি তো শিকাইছিল মূৰ পাতো তই বাচি যাবি কিন্তু অর্ণভটৰ পৰা কেনেকৈ বাচিবি হা এদিন নহয় এদিন সিহঁতে তাইকটো বিচাৰি ওলাবই ক্ষতি মোৰ ছোৱালী নহয় ক্ষতি হব তোৰ ভায়েৰ নয়নৰ মাইণ্ড ইট কিন্তু এতিয়াও মোৰ হাতখনত ধৰিছ অর্ণৱ কলেজৰ সময় দৰে একে স্পৰ্শই অনুভৱ কৰিবা ধৈৰ্য ধৰাচোন মায়া এতিয়া কন্দা কথাখন কৰিনো কি লাভ হব কোৱাচোন কি কৰিম ছোৱালীজনী ঘৰৰ পৰা নোহোৱা হোৱাৰ কাৰণে এতিয়া ফূৰ্তি কৰিব লাগে নেকি মই অবেলি ৰে